গাইজ, বহুদিন ধৰি ভাবি আছোঁ ভিডিঅ' দিম দিম বুলি, কিন্তু দিব পৰা নাই, বেলেগ অসুবিধা এটা আছিল। বাট এতিয়া সব ঠিক হৈ গ'ল ইনশাল্লাহ। বাট এতিয়াৰ পৰা ভিডিঅ' আহি থাকিব, চাই থাকক। আৰু আজি ক'ত গৈ আছোঁ দেখাই আছোঁ চাক। হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি আমি গৈ আছোঁ আমাৰ ঘৰৰ ওচৰতে, বৰচালা ৰিচৰ্ট বুলি কয়। এয়া এতিয়া গৈ আছোঁ, মানে কাৰত আছোঁ। চ' নতুনকৈ বনাইছে, তিনি চাৰিদিন হৈছে। এতিয়া যাওঁ, কি কি দেখা পাওঁ দেখাই আছোঁ আপোনালোকক। আহিব, লোকেশ্যনটো অলপ পিছত কৈ আছোঁ ক'ত আছে। চ' চাই থাকক। মানে মেইন ৰোডৰ পৰা অলপ সোমাই আহিব লাগে, অলপ ৰাস্তাটো এনেকুৱা। চ' আমি গৈ আছোঁ, এয়া ফাইনেলি আমি আহি পালোহি এইটো গেট, বৰচলা ৰিচৰ্ট নতুন এইটো এইটো গেট। বহুত ধুনীয়া বনাইছে, নতুন হ'লে কি হ'ব। এয়া আমাৰ গাড়ীটো পাৰ্কিং দি আছোঁ এতিয়া, পাৰ্কিং হৈ গ'ল। এতিয়া নামিলোঁ আৰু এইটো হ'ল ফ্ৰণ্ট কিন্তু ৰিচৰ্টৰ, এইটো চাব পাৰে, এণ্ড্ৰইড দেখা পোৱা নাই। এইটো হ'ল বৰচলা ৰিচৰ্ট। এতিয়া আমি সোমাই আছোঁ ভিতৰত। বহুত ধুনীয়া বনাইছে, ৱাও। ইয়াত যদি মানুহ কম যদিও বহুত ধুনীয়া বনাইছে, বা বহুত ধুনীয়া, বহুত ধুনীয়া। ইয়াতে মানে খাব পাৰি আমি বহি পেলাই। ইয়াতে চাক, ইমান সৰু সৰু কটেজো আছে, কাপোল চাহিব পাৰে ইয়াতে ভিতৰত দেখাই আছোঁ। ইমান ধুনীয়া, লাইট চাইট দিয়া নাই, লাইট আছে কিন্তু অন কৰিব লাগিব, মই দেখাই আছোঁ। চাক, ফেন চেন দিলোঁ। এইটো হ'ল কটেজ, ইফালে ধুনীয়া এটা পুখুৰীও আছে, পুখুৰী আৰু সেইটো এটা কটেজ, চাই লওক। এইটো চাক, ডাঙৰকৈ এটা হাৰ্ট বনাই থৈছে। হাৰ্টটো মানে লাভাৰৰ কাৰণে স্পেচিয়াল, আহি পেলাই ফটো চটো উঠিব। আৰু কটেজবিলাক চাক না, কিমান ধুনীয়া। আমাৰ ঘৰৰ ওচৰত, মানে জেগাটো হ'ল জানে ক'ত, আমাৰ মখুলি, মখুলি পোৱাৰ আগতে, অলপ আগতে। তাতে মানে আমাৰ ৰূপহীৰ পৰা আহোঁতে ৰাইট ছাইডে সোমাই যাব লাগে, আৰু নগাঁৱৰ পৰা আহোঁতে লেফ্ট ছাইডে সোমাব লাগে। ৰিচৰ্টৰ মালিক যোন দাদা, দাদাৰ লগত কথা পাতি আছো। নমস্কাৰ দাদা। নমস্কাৰ। দাদা, আপোনাৰ নামটো ইমৰান হুছেইন। আপুনি কেতিয়া বনাইছে এইটো? ছাত্ৰী কৰিছে। আপুনি ইয়াৰ লোকেশ্যনটো ভালকে দি দিয়কচোন, আমাৰ ইউটিউবৰ ফেমিলিয়ে চাব। কৈ দিয়ক এতিয়া মুখেৰে কোনখিনিত আছে। আপোনাৰ মখুলিৰ পৰা পাৰ হৈ আহি পেলাই ৰূপহী ৰাস্তা, পলাখনি, যিটো পলাখনি চাৰিআলি, চাৰিআলিৰ পৰা লেফ্ট ছাইডত সোমাই আহিব লাগিব অকণমান, 500 মিটাৰমান, 500-700 মিটাৰমান সোমাই আহিলে আপুনি তাতে পাব। এইটো চব ফেচিলিটি আছে, কি কি খোৱা বোৱা চব, খোৱা বোৱা চব পাব। আচ্ছা, সৰু সৰু কটেজো আছে, আহি বহিব পাৰি, আড্ডা মাৰিব পাৰি, বহিব পাৰিব আপোনালোকে। ঠিক আছে, থেংক ইউ দাদা। এতিয়া দাদাৰ লগত কথা পাতিলোঁ আৰু এইটো হ'ল ৰিচৰ্ট, আপোনালোক আহিব চাব, বহুত ধুনীয়া আৰু বহুত ভাল লাগে। ৰাতি আহিছোঁ অলপ দেখাইছোঁ, দিনত আহিলে বেছি ভাল লাগে, আহিব। চ' বাকীখিনি মই দেখাই আছোঁ, নাও বাই। এইটো হ'ল গেট ওলোৱাৰ, এইটো গেট। ইয়াতে আছে আৰু বহুত ধুনীয়া, আৰু পুখুৰীৰ ওপৰেদি, পুখুৰীৰ ওপৰেদি কেনেকৈ বনাই আছে, কিমান ধুনীয়া বনাইছে। আৰু ইফালে ৱৰ্কিং চলি আছে, বহুত ধুনীয়া হ'ব কিবা এটা। আৰু এইটো হ'ল চাক, কিমান ধুনীয়া ব্ৰিজ বনাইছে পুখুৰীৰ ওপৰত, আমাৰ গাঁৱৰ ভিতৰত। ইমান ধুনীয়া চাক না, মডেলবিলাক চাক, কিমান ধুনীয়া লাগিছে এয়া চাইছে। আৰু ইফালে চাক, কিমান ধুনীয়া। আহিব, বজ্ৰা লাগি আছে, ৰাতি আহিছোঁ তাত আহিব। দিনত পূৰা ভিৰ থাকে, মানুহ আহি থাকে। চ' আপোনালোকে চাব আৰু আহিব পাৰে। মাছটা চাব পাৰোঁ, এনেকৈ বহুত মাছ আছে ইয়াতে, দিনত দেখা দেখিব পাৰোঁ।
I'm going to go to the house. I'm going to go to the house. Chingri mas, ahi gol, banai ise bahut dhuniya ke. Tya ami kham. Oh, maza.